এতিয়া আৰু ভিডিঅ' বনাব কাৰণে আৰু মন নোহোৱাই গৈছে আৰু এতিয়া ফাৰ চলি আছে এটা জল্দি জল্দি আহক ইমান পলম নকৰ হেই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল এল কে লোহিত তো আজিও চুলিখিনি বহুত ডাঙৰ হৈছে তো মইতো আপোনালোকে জানেই যে মই ক'ত চুলি কাটো তো এল এন কেফে যাই আছোঁ মই আজি তো আজি মোৰ লগত গাড়ী নাই গাড়ীখন মই আজি ওলোৱা নাই কাৰণ কি মোৰ গাড়ীখন যুগ্ম কিন্তু আজি অযুগ্ম পৰিছে সেইটো কাৰণে মই আজি গাড়ীখন লৈ ওলোৱা নাই কিন্তু আজি লৈ যাই আছোঁ চাইকেল এইখন মোৰ চাইকেল তো চাইকেলখন লৈ আজি মই কাহিলিপাৰা যাম কাহিলিপাৰাৰ পৰা আকৌ চাইকেল মাৰি আহিম আধা ঘণ্টা ৰাস্তা হ'ব ইয়াৰে পৰা ভেটাপাৰাৰ পৰা তো লেটছ গো তো বাই বাই উৎপল তো আপোনালোকে তো জানেই মই এইবাৰ হেৰি কাহিলিপাৰাতে চুলি কাটিব যাওঁ তাৰমানে মনালিছাহঁতৰ দোকান আছে তাতে তো মনালিছাহঁতৰ দোকানত মই চুলি কাটোঁ আজি বহুত বছৰৰ পৰা তাই মোক চুলি কাটি আছে তো এইবাৰ যদি বেলেগত চুলি কাটোঁ তাই বহুত বেয়া পাব সেইটো কাৰণে তাই মোক আজি কেইদিনমানৰ পৰা মোক ফোনো কৰি আছে যাব কিবা বোলে কাম আছে ইম্পৰ্টেণ্ট কাম তো কি কাম আছে আমি তাতে যাই কৈ আছোঁ লেটছ গ' Hey Mr. Bully, wait and then The lies that keep me open From the truth that keeps me open So here we go, let's go So here we go, let's go Let's go, let's go যাম গোভাইত যাম অঁ মোৰতো টেনশ্যন নাই মই চাইকেল লৈ আহিছোঁ তো গণেশ মন্দিৰ পাম আৰু গণেশ মন্দিৰৰ ছাইডৰ ৰাস্তাটো সোমাই যাম যোনটো লেফ্ট ছাইডৰ ৰাস্তাটো আছে মই ভাবিছোঁ এইফালে লেফ্ট ছাইডৰ ৰাস্তা যোনটো গণেশ মন্দিৰৰ ছাইডৰ ৰাস্তাটো আছে সেই গণেশ মন্দিৰৰ ছাইডৰ ৰাস্তাটো আপোনালোকৰ চাগে হেৰি হ'ব জাম হ'ব সেইটো কাৰণে মই ভিতৰৰ পৰা এটা ৰাস্তা আছে ভিতৰৰ পৰা ৰাস্তাটো সোমাই যায় তো গণেশ মন্দিৰ নাপাওঁতে এটা ভিতৰতে ৰাস্তা এটা পাম তো এইটো ৰাস্তা আপোনালোকৰ সেই গণেশ মন্দিৰটো সেই আগত আছে তো গণেশ মন্দিৰ নাপাওঁতে এইফালে এটা ৰাস্তা গৈছে ছাইডেদি এইফালে তো এইফালেদি জামটো নাই অলপ ক্লিয়াৰ পাম ক্লিয়াৰে যাই আছোঁ ক্লিয়াৰে এইফালেদি যাই কেনে পূৰা আগত ৰাইট ছাইডে পূৰা হেৰি ঘূৰি কেনে তো আগত আকৌ অলপ যাব লাগিব লেফ্ট ছাইডে আছে টাৰ্ণিং লেফ্ট ছাইডত ৰানিংটো লৈ কেনে এইখিনি আহোঁতে 15 মিনিট লাগিল জামে জামে খাটি খাটি অলপ চাইকেল থকা বুলিকে মই অলপমান কাটি কুটি গুচি আহিছোঁ তো চাইকেল নথকাতে গাড়ী চাড়ী লৈ আহিব লগা হ'লে এইফালে মই ফাঁচি থাকিব লাগিল হয় এতিয়াও হাতীঘাট বহুত বেয়া জাম চলি আছে এইফালেদি আপোনালোকৰ গণেশ মন্দিৰ ছাইড দি আহে আৰু এইফালে মই কাহিলিপাৰা যাম এইটো হ'ল আপোনালোকৰ টিভি টাৱাৰ যোৱা ৰাস্তা আপোনালোকে চবেই চিনি পায় জ্যোতি চিত্ৰ বন তো এইটোৱে হ'ল আপোনালোকৰ জ্যোতি চিত্ৰ বন 20 মিনিট ধৰি চাইকেল চলাই আছোঁ তো আৰু বেছি দূৰ নাই প্ৰায় বতৰটো অলপ বেয়া কৰি কৰি আহিছে বৰষুণে দিব নেকি ঘৰত যাব পাৰোঁনে নৰবা পালোহিয়ে আৰু এইটো বাইলেণ্ডত সোমাই যাব লাগিব এইটো হ'ল পালাৰ তো আহি পালোঁ মই এল এন কেফে চব ৰেডি দাদাই চুলি কাটিব এইফালে মই পূৰা ৰেডি দেখিছে কিমান ডাঙৰ হৈছে চুলিখিনি লেটছ ষ্টাৰ্ট গো নাও এল এন কেফেত আহিছে চুলি হওক কাটিলে কেনেকুৱা পাইছে আপোনালোকে জনাব লগতে আমাৰ ইয়াতে খৰচবোৰ চলি আছে আহক আমাৰ
আদৰ জুতি লওঁ কেনেকুৱা কৰে দহ আহিব সবে আহিব এলেন কেফে কাহিলি পাৰাত মোনালিসা কি কবা এলেন কেফে লৈ আহিব অফাৰ চলি আছে ইয়াতে Is inside me. I don't get.